আপোনালোকে চাই আছে কবিতা মালা যদিহে আপুনি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটি সাবস্ক্ৰাইব কৰি বেল আইকনটি প্ৰেছ কৰি দিব ফাগুন আবিৰ আৰু তুমি লগাই দি চাক নয়া ধুলিয়ৰি ফাগুন এজাক দুষ্ট পচুৱা সেই পচুৱাই কঢ়িয়াইছে আবিৰৰ বতৰা তোমাৰ দুগালত আবিৰ বুলাই লিখিব খোজো প্ৰেমৰ সংজ্ঞা লাজে অভিমানে তুমিও কুচমুচ খাবা প্ৰেমৰ সংজ্ঞাটিত তুমি এটি কিন্তু হবা তুমিতো জানাই মই চঞ্চল প্ৰেমিক সদ্য যৌৱনা তুমিজনীক চাবলৈ আয়োজিত ফাকুৱাৰেই পৰিকল্পিত চক্ৰান্ত আতংকিত নহবা সমনীয়াই দাঁত ৰঙে কলা পেলোৱা মোৰ মুখমণ্ডল চাই যদি পাৰা মই বুলি নাভাবি অযুত মৰম ঢালি মুখত দুষ্ট হাঁহিটি ৰাখি তোমাৰ এই প্ৰিয় হালধীয়া ৰঙে বুলাই দিবা মোক অকণো জোৰ নকৰিবা তোমাক ফাকুৱা বোলাবলৈ মই জানো মোৰ স্পৰ্শই তোমাক আমনি কৰিব চঞ্চল প্ৰেমিক যে এটি স্পৰ্শৰে আঁকি দিব পাৰোঁ প্ৰেমৰ তুলিকা ধুনীয়া তোমাৰ চকুজুৰিয়ে মোলৈ এনেকৈ চাই নৰবা মই হেৰাই যাম তোমাৰ মাজত ফাগুনক পাহৰি বসন্তৰ ওচৰ পাম খোপাত কপৌ ফুল ডিঙিত জোনবিৰি হাতত গামখাৰুৱে তোমাক সজাই লৈ জানোচা বিহুগীতহে জুৰিব পাম এইয়া মই আকৌ উতিভাই ফুৰিছোঁ নিচেই কাষৰত তোমাৰ উপস্থিতিয়ে ব্যাকুল কৰিছে মোক ফাকুৱা বিশেষ তোমাৰ শুকুলা চুৰিদাৰযোৰেও নানাৰঙী ফাকুৱাৰ পৰশ পাই আত্মহাৰা হৈ উঠিছে জানোচা সিহঁতেও তোমাৰ ব্যক্তিত্বৰ খেয়াল কৰি তাত আবিৰৰ ৰহন সানিছে কেতিয়াবা বৰ ঈৰ্ষা হয় জানা এই বতাহ জাকলৈ কোনো পৰিধি নামানি ভাহি আহি যেতিয়া তোমাৰ চুলিতাৰিৰ সৈতে খেলা কৰে তুমি বাৰে বাৰে পিছলৈ লৈ যোৱা চুলিখিনি আকৌ উৰুৱাই আনে সঁচাই এই ফাগুনটো বৰ দুষ্ট আবিৰৰ ৰঙে লুতুৰি পুতুৰি তোমাৰ যৌৱন গীতৰ তালে তালে তুমি কৰা অংগী ভংগীবোৰ ফাকুৱাৰ আনন্দত মতলীয়া হৈ তোমাৰ দুষ্ট হাঁহিটিৰ বাবেই সকলো তোমাৰ অনুৰাগী হৈ পৰিছে ময়ো অনুৰাগী তোমাৰ দুৰ্দান্ত প্ৰেমিক একপক্ষীয় ভালপোৱাৰ অজেয় সম্ৰাট আজি কিছু ব্যতিক্ৰম কৰিম শব্দেৰে কাৰেংঘৰ আঁকিম প্ৰেমৰ কেনভাছত মোৰ দুগালত তুমি বুলাই দিয়া সেই হালধীয়া ৰং সানিম তোমাৰ ভিজা চুলিৰ সুগন্ধক সুঁৱৰি একপক্ষীয় ভালপোৱাৰ এটি শিৰোনাম দিম কেতিয়াবা নিজানত আহৰি পালে গভীৰভাৱে অধ্যয়ন কৰিবা এখন ব্যতিক্ৰমী চিত্ৰ তোমাক কোৱাৰ সাহস মোৰ কেতিয়াও নহ'ব মই জানো তোমাৰো সাহস নহ'ব এই একপক্ষীয় ভালপোৱাবোৰক একপক্ষীয়া হৈ ৰ'বলৈ দিবা সদায় চিৰদিন